নমস্কাৰ সকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে জানে যে অসমীয়া যিটো জাতি গঠন হৈছিল, অসমীয়া জাতিটো বিভিন্ন জাতি জনগোষ্ঠীৰ সংমিশ্ৰণে গঠন হোৱা এটা জনসমষ্টি, আৰু এই অসমীয়া জাতিটোত যিসকল নগা, এই নগাসকলৰ বৃহৎ অৱদান আছে। বহু নগাৰ বিভিন্ন ঠাল অসমীয়া জাতিৰ লগত মিহলি হৈ গৈছিল, আৰু বিশেষত অসমৰ যি মধ্যযুগ অৰ্থাৎ 1228 খ্ৰীষ্টাব্দৰ পৰা 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰীলৈকে এইখিনি আহোম ৰাজত্বকালৰ সময়, আৰু এই সময়খিনিকে মধ্যযুগ বুলি কোৱা হয়। এই সময়খিনিতে বিভিন্ন জাতি জনগোষ্ঠীৰ সংমিশ্ৰণ খুব ব্যাপক ৰূপত হৈছিলে, আৰু এইটো আহোম ৰজাসকলে কৰিছিলে। আৰু বিশেষত নগাসকলো ইয়াৰ এটা ডাঙৰ অংশ, বিভিন্ন ঠাল এই জাতিটোৰ মাজত সোমাই পৰিছিলে। আৰু সেই সময়ত এই নগাসকলৰ কি ভূমিকা হৈছিলে, বা সেই সময়ত বিভিন্ন যুদ্ধবিজ্ঞ হৈছিলে, নগাসকলৰ লগত কেনেকুৱা ধৰণৰ যুদ্ধবিজ্ঞ হৈছিলে, এই কথাখিনি আমাৰ আজিৰ ভিডিঅ'ত আপোনালোকক জনাবলৈ বিচাৰিছোঁ। আৰু আপোনালোকে এই কথাখিনিৰ পৰা অসমীয়া জাতি গঠনৰ যিটো সংমিশ্ৰণৰ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোৰ বিষয়ে সামান্য কিছু ধাৰণা কৰাত সুবিধা হ'ব। তেন্তে আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। দৰ্শকসকল, আহোম ৰাজত্বকালত যিখন আহোম ৰাজ্য, এই আহোম ৰাজ্যৰ দক্ষিণৰ ফালৰ যিখিনি পৰ্বত আছিল, এই পৰ্বতখিনিত লুঠা, আও, কন্যাক, নক্তে আদিকে ধৰি বিভিন্ন জনগোষ্ঠীৰ বা বিভিন্ন ঠালৰ নগাসকলে বসবাস কৰিছিল, আৰু এই নগাসকলৰ এজন ৰজা বা খুনবাও আছিল। আপোনালোকে যিসকলে বুৰঞ্জী পঢ়িছে, সেই বুৰঞ্জীত নগাৰ খুনবাও বুলি শব্দটো আপোনালোকে নিশ্চয় পাইছে। সেই খুনবাও মানে এজন ৰজা বা তেওঁলোকৰ দলপতি, আৰু তেওঁলোকে চাংঘৰ সাজি বসবাস কৰিছিল। আৰু এই চাংঘৰ সাজি বসবাস কৰাৰ কাৰণে সেই তাৰ বিভিন্ন চাংখিনিক লগ লগাই নগাৰ চাং বুলি কোৱা হৈছিল। বৰ্তমান কালত এই নগাৰ যিবোৰ গাঁও, সেই গাঁওবোৰক আচলতে বস্তি বুলি কয়, আৰু তেতিয়া নগাৰ চাং বুলি কোৱা হৈছিল। আৰু আনহাতে দৈয়াং নদী আৰু যিখন দিখৌ নদী, দিখৌ নদীৰ মাজত যি লানি পৰ্বত আছে, এই পৰ্বতত যিসকল নগা বসবাস কৰিছিল, এই নগাসকলক বিভিন্ন নামেৰে জনা গৈছিল। আৰু তেওঁলোকক কোৱা গৈছিল পানীহতীয়া, তৰহতীয়া বা দৈয়ঙীয়া, আচিৰিঙীয়া, হাতীঘৰীয়া আৰু ডুবদৰীয়া নগা। আৰু ইয়াৰ উপৰি বুঢ়ীদিহিং আৰু যিখন দিখৌ, দিখৌ নদীৰ মাজত যিখিনি নক্তে আৰু কন্যাক নগা বসবাস কৰিছিল, সেই নগাসকলকো বিভিন্ন নামেৰে জনা গৈছিল। আৰু সেই নগাসকলক কোৱা হৈছিল তাবলুঙীয়া, চাংনৈ বা ভিতৰ নামচঙীয়া, মুলুং, লাকমা, জাকটুঙীয়া, পুলুং, বানফেৰা, জবকা বা অভয়াপুৰীয়া, পানীদৌৰীয়া, বৰদৌৰীয়া, নামচঙীয়া বা জয়পুৰীয়া নগা। আনহাতে চাওলুং চুকাফাই যেতিয়া মাওলুঙৰ পৰা তেওঁ প্ৰব্ৰজন কৰিছিল, হুকং উপত্যকা দি তেওঁ 13 বছৰ আহি আছিল, বিভিন্ন খেতি বাতি কৰি আহি যেতিয়া মুংডুং চুনখামত অৰ্থাৎ বৰ্তমানৰ অসমত তেওঁ প্ৰৱেশ কৰিব খুজিছিল, সেই টিপামত তেওঁ যিহেতু ভৰি থ'বলৈ লৈছিল, সেই সময়তে নগাৰ দ্বাৰা বাধাপ্ৰাপ্ত হৈছিল। আৰু সেই সময়ত তাত যিসকল নগা আছিল, ৱাংচা আৰু টংচু ফৈদৰ, সেই নগাসকলে চুকাফাক বাধা দিছিল। আৰু সেই নগাসকলৰ ভিতৰত আছিল বিশেষকৈ পাপুকীয়া, ত্যাটঙীয়া, খামটেঙীয়া, জাকখঙীয়া, খুনখটীয়া আৰু খুনটুঙীয়া। এই নগাসকলে চুকাফাক প্ৰবল বাধা দিছিল, ইয়ালৈ আহিবলৈ দিয়া নাছিল, আৰু ফলত চুকাফাই নগাসকলক শাস্তি দিব লগা হৈছিল, আৰু তেওঁ কামাণ্ডাৰসকলক নিৰ্দেশ দিবলগীয়া হৈছিল। কামাণ্ডাৰ তেওঁলোকৰ চুকাফাৰ যি লগত যিসকল ৰাজখোৱা হৈছিল বিভিন্ন দেশৰ, আৰু সেই চুকাফাৰ ৰাজখোৱাসকলে, চুকাফাৰ কামাণ্ডাৰসকলে সেই নগাসকলক কঠোৰ হাতেৰে দমন কৰিছিল, আৰু দমন কৰি সেই নগাসকলক বৈশ্যতা স্বীকাৰ কৰিবলৈ বাধ্য কৰিছিল, আৰু চুকাফাক তেওঁলোকে বাদ এৰি দিবলগীয়া হৈছিল, চুকাফাৰ বৈশ্যতা স্বীকাৰ কৰিছিল। আৰু তাৰপিছতে চুকাফা আহি বৰ্তমানৰ যি অসম মুলুক অৰ্থাৎ সেই সময়ৰ মুংডুন চুনখামত তেওঁ ভৰি দিছিল, আৰু টিপামত তেওঁ প্ৰথম সোণালী খোজটো পেলাইছিলহি 1228 খ্ৰীষ্টাব্দত। এইদৰে এই চুকাফাই যেতিয়া নগাসকলৰ লগত সেই প্ৰথম যিখন ৰণ কৰিছিলে, ৰণখনত চুকাফা জয়ী হৈছিল, আৰু তাৰপিছৰ পৰা প্ৰায় 200 বছৰ ধৰি নগাসকলৰ লগত কোনো ধৰণৰ যুদ্ধবিজ্ঞ বা আহোমৰ লগত কোনো ধৰণৰ তেওঁলোকৰ মনোমালিন্য নাছিল বা কোনো যুদ্ধবিজ্ঞ হোৱা নাছিল। আনহাতে স্বৰ্গদেউ চুচেংফাৰ ৰাজত্বকালত দিখৌ নৈ পূবপাৰে যিসকল নগাই বসবাস কৰিছিল টিয়েনচাং নামৰ এটা অঞ্চলত, সেই নগাসকলে অসমীয়া গাঁওবোৰ আক্ৰমণ কৰাৰ যুঁজা তেওঁলোকে কৰিছিল, আৰু যুঁজা কৰাৰ খবৰ পাই আমাৰ স্বৰ্গদেৱে, চুচেনফা স্বৰ্গদেৱে তেওঁ নগাক দমন কৰিবৰ কাৰণে সৈন্যদল পঠাই দিছিল। স্বৰ্গদেৱ চুচেনফাই এইদৰে নগাসকলক দমন কৰিবলৈ সৈন্যদল পঠোৱাৰ কথা নগাসকলে জানিব পাৰিছিলে, আৰু জানিব পাৰি তেওঁলোকে দা জাঠি ফৰ আদি দি তেওঁলোকৰ কিছুমান নগাক হাবিৰ মাজত লুকুৱাই থৈছিলে। আৰু লুকুৱাই থোৱাৰ পিছত যেতিয়া এই সৈন্যদল পালেগৈ, সৈন্যদল পোৱাৰ লগে লগে কিছুমান মুখিয়াল নগা তাৰপৰা ওলাই আহিল, ওলাই আহি তেওঁলোকে পানীত হাত জুবুৰিয়ালে। পানী আচলতে সেই সময়ত পানীত হাত জুবুৰিয়াই শপত খোৱাৰ নিয়ম আছিল, আৰু পানীত হাত জুবুৰিয়াই আহোমৰ লগত মানে মিত্ৰতাৰ ভাও দেখুৱালে যে আমি তোমালোকক চলেৰে বৰিছোঁ, তোমালোকক বৰণ কৰিছোঁ। কিন্তু সেই সময়তে আমাৰ সৈন্যবাহিনী, যিহেতু আহোমসকলৰ সৈন্যবাহিনী অলপ ইফাল সিফাল কৰোঁতেই, অসতৰ্ক হওঁতেই সেই হাবিৰ পৰা জাকে জাকে সেই যিসকল লুকাই আছিল, লুকাই থকা নগাসকল আহি অতৰ্কিতে আক্ৰমণ কৰিলে। আৰু সেই অতৰ্কিত আক্ৰমণত আহোমৰ বানৰুকীয়া গোহাঁই,
পৰ্বতীয়া হাজৰিকা আৰু হাতকুৰি সৈন্যদল মৰা পৰে আৰু মৰা পৰি কিছুমান কথন্তি পলাই আহে আৰু ইয়াৰ পিছতে স্বৰ্গদেৱে পুনৰ সৈন্যদল পঠিয়াই আৰু সৈন্যদল পঠিয়াই সেই নগাসকলক সম্পূৰ্ণৰূপে বকীভূত কৰে। সুসেনফা স্বৰ্গদেৱৰ পিছত তেওঁৰ পুতেক সুহানফা স্বৰ্গদেৱ ৰাজসিংহাসনত উঠে। তেতিয়া আহোম ৰাজ্যৰ ৰাজধানী আছিল চৰগুৱা আৰু এই চৰগুৱা ৰাজধানীৰ পৰা তেওঁ এই নগাসকলক দমন কৰিবৰ কাৰণে টাওকাং বান্দেক বৰগোহাঁইক দায়িত্ব দি তেওঁ নগাসকলৰ লগত যুঁজলৈ পঠিয়ালে। যুঁজলৈ গৈ টাওকাং বান্দেক বৰগোহাঁই সেই যিসকল টংচু নগা টংচু নগাৰ লগত টয়ামাৰ ৰণ লাগিলে আৰু ৰণত টাওকাং বান্দেকৰ মানে ৰণত পৰিল তেওঁৰ মৃত্যু ঘটিল আৰু মৃত্যু হলত নগাসকলে সেই তেওঁৰ মূৰটো ক্ষত্ৰিয় বুলি ভাবি কাটি লৈ গুচি গ'ল আৰু গাডোখৰ ইয়ালৈ ৰাজ্যলৈ সৈন্যসকলে উভতাই আনিলে। আৰু পিছত যেতিয়া তেওঁক মৈদাম দিবলগীয়া হ'ল টাওকাং বান্দেক বৰগোহাঁইক, মৈদাম দিয়াৰ সময়ত সেই পিছৰ যিহেতু গাটোহে পালে মূৰটো নাপালে, তেতিয়া এটা জাতিলাও আনি এটা মূৰত লগাই সেই মৈদাম দিলে এই টাওকাং বান্দেক বৰগোহাঁইক। আৰু তেতিয়াৰ পৰা যিসকল বৰগোহাঁই মানুহ সেই বৰগোহাঁই মানুহে মূৰ ছিগা আচলতে জাতিলাও নোখোৱা হ'ল আৰু পৰৱৰ্তী সময়ত অসমীয়া সমাজখনতো জনসমাজতো সাধাৰণতে মূৰ ছিগা জাতিলাও নোখোৱাৰ এটা পৰম্পৰা গঢ় লৈ উঠিল। টাওকাং বান্দেক বৰগোহাঁই ৰণত পৰাৰ পিছত নাংৰাইক বৰগোহাঁই পাতিলে স্বৰ্গদেৱে। বৰগোহাঁই পাতি পুনৰ টংচু নগাসকলৰ লগত যুদ্ধ কৰিবলৈ পঠিয়ালে আৰু সেই টংচু নগাসকলক নাংৰাই বৰগোহাঁই সম্পূৰ্ণৰূপে যুদ্ধত পৰাভূত কৰিলে আৰু পৰাভূত কৰি তাৰ পৰা তেওঁ টংচু, মৌপিয়া আৰু লেফেৰা এই তিনিঘৰ নগাক ধৰি লৈ গুচি আহিল আৰু ধৰি লৈ আহি সেই নগাৰ পৰিয়াল তিনিটাক দিচাং নদীৰ বাওঁপাৰে পাতিলে। আৰু পৰৱৰ্তী সময়ত সেই যিসকল নগা সেই যিখিনি ধৰি আনিছিলে সেই পৰিয়ালকেইটা অসমীয়া মহাজাতিৰ লগত মিলি গ'ল আৰু এনেকৈ ধৰণে বিভিন্ন সময়ত যুদ্ধ বিগ্ৰহৰ সময়ত বা অন্যান্য বিভিন্ন কাৰণত নগাৰ বিভিন্ন ঠাল বিভিন্ন ফৈদ অসমীয়া জনসমষ্টিৰ মাজত সোমাই পৰিছিল, অসমীয়া জাতিৰ মাজত সোমাই পৰিছিল আৰু আজি তেওঁলোক অসমীয়া জাতিৰ এটা মহাজাতি হৈ পৰিল। তেওঁলোকক বৰ্তমান আপুনি নগা বুলি ধৰিব নোৱাৰে, নৃকুষ্টীয় কিবা অধ্যয়ন কৰিলেহে গম পাব। গতিকে এই নগাসকল যেনেকৈ অসমীয়া জাতিৰ লগত এনেকৈ মিলিত হৈছে, তেনেকৈ বিভিন্ন জাতি জনগোষ্ঠীৰ লোক, বিভিন্ন জনগোষ্ঠীৰ পৰ্বতীয়া ওচৰৰ পাহাৰীয়া বিভিন্ন জাতি জনগোষ্ঠীৰ লোক বা অসমখনৰ বাহিৰৰ বিভিন্ন ঠাইৰ কনৌজ চনৌজ আদিৰ পৰা এই মানুহবোৰ আহি অসমীয়া মহাজাতিৰ লগত মিলিত হৈছিলে। এইধৰণে জাতি গঠন প্ৰক্ৰিয়াটো আগবাঢ়ি গৈছিলে আৰু আশা কৰোঁ আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টোৰ পৰা এই সামান্য কথাকেইটা বা এই বুৰঞ্জী কথাখিনিৰ পৰা কিছু কথা জানি উপকৃত হ'ল আৰু আপোনালোকে এটা কথা বুজিব পাৰিলে যে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটো কি প্ৰক্ৰিয়াৰে লাহে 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 আগবাঢ়ি গৈছিল আৰু এটা মহাজাতিত মিলিত হৈছিল। আৰু আশা কৰোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো চাই আজি ভাল পালে, কথাখিনি জানি ভাল পালে আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে আপোনালোকে নিশ্চয় আমাৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকে আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।